চকুৰ দৃষ্টিশক্তি বঢ়াবলৈ এইবোৰ খাদ্য গ্ৰহণ কৰক। আমাৰ চকুজুৰি শৰীৰৰ এটা সংবেদনশীল অংগ। চিকিৎসা বিজ্ঞানত পোৱা মতে মগজুৰ পাছতে শৰীৰৰ অন্যতম জটিল অংগটো হ'ল চকু, যাৰ জৰিয়তে আমি গোটেই জগতখনেই দেখা পাওঁ। কিন্তু দৈনন্দিন জীৱন প্ৰণালীত আমি কৰা কিছুমান ভুল, যেনে অনবৰতে কম্পিউটাৰৰ সন্মুখত বহি থকা, অনিয়ন্ত্ৰিতভাৱে মোবাইল চোৱা, বাহিৰৰ ধূলিবালিৰ পৰা ৰক্ষা পাবলৈ বাহিৰলৈ ওলালে গ্লাছ নিপিন্ধা, চকুৰ সঠিক যতন নোলোৱা আদিৰ বাবে চকুৰ সমস্যাই দেখা দিয়ে। এই অংগবিধৰ স্বাস্থ্যৰ ক্ষেত্ৰত যতন নাৰাখিলে দৃষ্টিশক্তিৰ ওপৰত বিৰূপ প্ৰভাৱ পৰে। সেয়েহে দৈনন্দিন খাদ্য তালিকাত কিছু খাদ্য অন্তৰ্ভুক্ত কৰি চকুৰ কাৰ্যক্ষমতা বঢ়াব পাৰি। ইয়াৰ দ্বাৰা আমাৰ চকুৰ দৃষ্টিশক্তি উন্নত হোৱাৰ লগতে চকুৰ আন আন বিকাৰৰ পৰাও সুফল লাভ কৰিব পৰা যায়। এই ধৰণৰ খাদ্য গ্ৰহণ কৰাৰ ফলত আপোনাৰ চকুজুৰি প্ৰখৰ দৃষ্টিসম্পন্ন হ'ব। চকুৰ যতনৰ বাবে সেউজীয়া শাক পাচলি খাদ্যত ৰখাটো খুবেই জৰুৰী। এই ধৰণৰ খাদ্যত ভিটামিন চি, ভিটামিন ই যথেষ্ট পৰিমাণে থাকে, যিয়ে চকুৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে। ইয়াৰ উপৰিও সেউজীয়া শাক পাচলিত কেৰটিনয়েডছ, লিউটিন তথা জিয়াজেন্থিন নামৰ উদ্ভিজ উপাদান পোৱা যায়। এই উপাদানসমূহে মানৱ শৰীৰত ভিটামিন এৰ কাম কৰে, যিয়ে চকুৰ ক্ৰনিক ৰোগ ছানি পৰাৰ আশংকা কমাই ৰাখে। ৰঙা আলু বা মিঠা আলু পাকঘৰত খুব কমেইহে ব্যৱহাৰ হয়, কিন্তু জানি ভাল পাব যে চকুৰ বিভিন্ন সমস্যাৰ বাবে মিঠা আলু খুবেই কাৰ্যকৰী। ইয়াত ভিটামিন এৰ এটা ভাগ বিটা কেৰটিন নামৰ উপাদান থাকে, যি চকুৰ স্বাস্থ্যৰ বাবে উপকাৰী। লিন মিট বা চৰ্বিবিহীন মাংসত জিংক প্ৰচুৰ পৰিমাণে পোৱা যায়। চিকেনৰ ব্ৰেষ্ট হৈছে লিন মিটৰ উৎকৃষ্ট উদাহৰণ। এই জিংক লিভাৰৰ জৰিয়তে চকুলৈ যায়, যাৰ ফলত চকুৱে নিজৰ কাম ঠিকমতে কৰিব পাৰে। কণীত যথেষ্ট উপকাৰী পুষ্টিগুণ পোৱা যায়। কণীত জিংক, জিয়াজেন্থিন, লিউটিন আদি উপাদান থাকে, যিয়ে চকুজুৰিক ক্ষতিকৰ নীলা আলোকৰ প্ৰভাৱৰ পৰা দূৰত ৰাখে, যাৰ ফলত চকুৰ ৰেটিনা সুস্থ হৈ থাকে। আনকি মেকিউলাৰ ডিজেনাৰেশ্যনৰ পৰাও হাত সাৰিব পৰা যায়। স্কোৱাছ চকুৰ কাৰণে এবিধ উপকাৰী পাচলি। স্কোৱাছত ভিটামিন এ, ভিটামিন চি, অমেগা থ্ৰী আদি পোৱা যায়। সেয়েহে স্কোৱাছে চকুৰ স্বাস্থ্য তথা বিকাৰ নিৰাময় কৰিব পাৰে। ইয়াৰ উপৰিও ব্ৰকলি, ছজিনা আদিও চকুক সুৰক্ষিত কৰি ৰাখিবলৈ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰিব পাৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।